ইতিমধ্যে আমি জনাইছো লেপেট কাটা বাগিচাৰ শ্রমিক মইনা নায়কক ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশ দিয়া হৈছে 13,33,34 টকাৰ ক্ষতিপূৰণ দিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু 3 দিনৰ ভিতৰত এই ক্ষতিপূৰণ আদায় দিব লাগিব এই নিৰ্দেশ দিছে ডিব্ৰুগড়ৰ সহকাৰী শ্রম আয়ুক্তই বাগিচা কৰ্তৃপক্ষক এই নিৰ্দেশ দিয়া হৈছে 19 জুলাইত লেপেট কটা চাহ বাগিচাৰ চিটিচি মেচিনত সোমাই আঘাতপ্ৰাপ্ত হৈছিল যুৱতীগৰাকী বৰ্তমান জিএমচিএইচত চিকিৎসাধীন হৈ আছে মইনা নায়ক অস্থায়ী শ্রমিক হিচাপে কামত নিয়োজিত করা হৈছিল মইনাক আৰু দায়িত্ব জ্ঞানহীনতাৰ বাবে কৰ্তৃপক্ষৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে অতি বিপদজনকভাৱে কামত নিয়োজিত কৰা হৈছিল ঝাড়ু মাৰি থকা অৱস্থাত চিটিচি মেচিনত সোমাই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় মইনা বৰ্তমান জীৱন মৃত্যুৰে যুঁজি আছে জিএমচিএইচত ইতিমধ্যে আমি জনাইছো এটা ভাল খবৰ যে মইনাৰ স্বাস্থ্য কিছু উন্নত হৈছে আৰু এনে সময়তে সর্বত্রে দাবী উত্থাপন হৈছিল যে মইনা ক্ষতিপূৰণ দিব লাগিব বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব দুখীয়া শাস্তি লাভ কৰিব লাগিব ইয়াৰ এক উচিত তদন্তৰ দাবী জনাই আহিছিল আৰু তেনে সময়তে শ্রম আয়ুক্তৰ কাৰ্যালয়ে এই নিৰ্দেশনা জাৰি কৰিছে যে 3 দিনৰ ভিতৰত মইনা নায়কক ক্ষতিপূৰণ হিচাপে আদায় দিব লাগিব 13,33,34 টকা এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাৰ সৈতে ঋষেশ্বৰ এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা ক্ষতিপূৰণ দিবলৈ নিৰ্দেশ দিয়া হৈছে ডিব্ৰুগড়ৰ সহকাৰী শ্ৰম আয়ুক্তৰ এই নিৰ্দেশ এই মুহূৰ্তত এই নিৰ্দেশক লৈ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব দল সংগঠনসমূহে হয় নিশ্চয়কৈ লেপেট কটা চাহ বাগিচা কৰ্তৃপক্ষৰ দায়িত্বহীন কাণ্ডৰ বাবেই শ্রমিক যুবতী শ্রমিক মইনা নায়কে গুরুতরভাবে আঘাতপ্রাপ্ত হয়ে চিকিৎসাধীন হবলগীয়া হয়েছে ইয়ার পিছতে শেহতীয়াক শ্রম বিভাগের ফালেরপরা নির্দেশ দিয়া আছে বাগিচা কর্তৃপক্ষ ক্ষতিপূরণ দিবল আর মূর সত্যি আছে দল সংগঠনের বিষয়ববিয়া যখন বিষয় দল সংগঠনে মইনা নায়কর ন্যায়ের দাবিত আন্দোলন করে আইসিল আজি প্রায় চারিদিন ধরে মানে আপনার ওসলে আইছি প্রথমে কি প্রতিক্রিয়া প্রকাশ করব এই মুহূর্ত ইতিমধ্যে আমি জেলা উপায়ুক্ত মহোদয়ক আমি ধন্যবাদ জানাইছো যে যোৱা 20 তারিখে যেওঁৰ সভাপতিত্বত সভাখন আমি মিলিত হৈছিল তাৰ শ্রম আয়ুক্তক তেখেতে নিৰ্দেশ দিছিলে যে যিটো ওয়ার্কমেন কম্পেনসেশন এক্ট আন্ডার 1923 এক্টৰ আধাৰত তাই যি সর্বোচ্চ দিব পৰা যায় তো এইটো তাৰ কাৰণে আমি শ্রম আয়ুক্তকো ধন্যবাদ জনাইছো কিন্তু আমি সরকার ফালৰ পৰা এইটো আশা ৰাখিম যে এককালীন যিটো সাহায্য আমি ডিমাণ্ড কৰি আছো যে আশা অকল এইটো তেওঁলোকে অকল গায়েৰা দিলে নহ'ব তেওঁলোকে যিটো কম্পেনচেশ্যন এক্ট যিটো তেওঁলোকে দিছে এককালীন সেইটো কোম্পানীয়ে দিব কিন্তু চৰকাৰৰ ফালৰ আমি কি পাম স্বাস্থ্যজনী কি পাব তাইক যদি আৰু ভৱিষ্যতে কথা এটা আছে যে যিটো চাৰ্জাৰী হ'বলগীয়া হয় আছে সেই চাৰ্জাৰী যদি ইয়াত যদি অসুবিধা হয় আমি আশা ৰাখিম চৰকাৰে ইয়াৰ উন্নত চিকিৎসাৰ বাবে যদি দিল্লীলৈ প্ৰেৰণ যদি কৰিবলগীয়া হয় এইমছৰ দৰে ঠাইত তেতিয়াহ'লে এইটো ইয়াৰ ব্যৱস্থা ল'ব লাগিব আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকৈ হয় আমি অসম চাহ জনগোষ্ঠী জাতীয় মহাসভাৰ তৰফৰ পৰা আমি জিলা প্ৰশাসনৰ উপায়ুক্ত মহোদয়ক আমি ধন্যবাদ জনাইছোঁ যোৱা 21 তাৰিখে তেওঁৰ অধ্যক্ষতাত তৎকালীনভাৱে এই বিষয়টোৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে সকলো দল সংগঠন তথা মানে জিলা প্ৰশাসনৰ সকলো বিষয়ববীয়াসকলক লৈ পেলাই এক আলোচনা অনুষ্ঠিত হৈছিলে আৰু তাক এটা নিৰ্দেশ দিয়া হৈছিলে উপায়ুক্ত তৰফৰ পৰা যে যিগৰাকী মহিলা শ্ৰমিক মইনা নায়ক গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে তেওঁলোকৰ ক্ষতিপূরণ হিসাবে ওয়ার্কমেন কম্পেনসেশন হিসাবে যে একটর মতে মেক্সিমাম যিমানখিনি পৰা যায় সেইটো হিচাবত মানে তেওঁক মানে এটা এককালীন সাহায্য মানে দিব লাগে আৰু সেইমতে আমি জানিব পাৰিছোঁ যে প্ৰায় 13,33,000 টকা এটা মানে অতি শীঘ্ৰে প্ৰায় মানে 3 দিনৰ ভিতৰতে সেই মানে কম্পেনচেশ্যন ধনটো মোকলাই দিবৰ কাৰণে জিলা প্ৰশাসনৰ তৰফৰ পৰা নিৰ্দেশ দিয়া হৈছে আমি তাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু লগতে আমি সংবাদ মাধ্যমৰ সকলো কৰ্মকৰ্তাসকলক আমি ধন্যবাদ জনাইছোঁ যে সংবাদ মাধ্যমৰ কৰ্মকৰ্তাসকলে যথেষ্ট কষ্ট কৰিছে আজি গোটেই বিষয়টো চৰকাৰৰ দৃষ্টি আকৰ্ষণ জিলা প্ৰশাসনৰ দৃষ্টি আকৰ্ষণ কৰাৰ ক্ষেত্ৰত সংবাদ মাধ্যমে যিধৰণে ভূমিকা গ্ৰহণ কৰিলে তাৰ কাৰণে আজি সেই পৰিণতিতে চৰকাৰ তথা জিলা প্ৰশাসনে তৎকালীনভাৱে ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য হ'ল তাৰ বাবে আমি ধন্যবাদ জনাইছোঁ লগতে আমি ক'ব বিচাৰোঁ যে মইনা নায়ক প্ৰায় মানে 24 বছৰীয়া এগৰাকী গাভৰু ছোৱালী তেওঁৰ ভৱিষ্যতৰ কথা আছে তেওঁ গুৰুতৰভাৱে মানে আঘাতপ্ৰাপ্ত হৈছে তেওঁৰ বিবাহ বাবহৰ কথা আছে গতিকে এই 13,33,000 টকাটোৱে চাফিচিয়েণ্ট নহয়
আৰু তেওঁ একেবাৰে দৰিদ্ৰ পৰিয়ালৰ মানে হেৰি আৰু তেওঁই একমাত্ৰ মানে তেওঁৰ কাম হেৰি কৰি পেলাই শ্ৰম কৰি পেলাই পৰিয়ালটোৰ মানে ভৰণ পোষণ কৰি আছিলে মাক বাপেক আছে যদিও তেওঁলোক দিন হাজিৰা কৰি পেলাই য'ত ত'ত কৰি পেলাই পৰিয়ালটো চলি আছে সেই দৃশ্যটোক চাই পেলাই আমি চৰকাৰক আমি দাবী জনাব বিচাৰিছোঁ যে চৰকাৰৰ তৰফৰ পৰা এককালীন সাহায্য 20 লাখ টকাৰ এককালীন সাহায্য একটা চৰকাৰে মানে আগবঢ়াব লাগে আৰু মইনা নায়কৰ পৰিয়ালৰ এগৰাকী ব্যক্তিক আমি সেইদিনাখন আলোচনাতে এই কথাটো উত্থাপন কৰিছোঁ যে স্থায়ীভাৱে লেপেটকাটা চাহ বাগিচাত তেওঁলোকৰ পৰিয়ালটোৰ ভৰণ পোষণ তথা সংস্থাপনৰ ক্ষেত্ৰত তেওঁলোকক মানে এটা স্থায়ী শ্ৰমিকসকলে এগৰাকী মানে সদস্যক মানে তাত নিযুক্তি দিব লাগে বুলি আমি অসম চাহ জনগোষ্ঠী জাতীয় মহাসভা অসম চাহজনী ছাত্ৰ সন্থা তৰফৰ পৰা আমি দাবী জনাইছোঁ আপোনাৰ ওচৰলৈ আহিছে বিভাগীয় কৰ্তৃপক্ষ অৰ্থাৎ চাহ বাগিচা কৰ্তৃপক্ষ ভুলৰ বাবে এই ঘটনা সংঘটিত হ'ল আৰু বৰ্তমান ক্ষতিপূৰণ দিয়া হৈছে আৰু আপোনাৰ এই মুহূৰ্তত কি কৰিব বিচাৰিব হয় আমি অসম চাহ জনজাতীয় ছাত্ৰ সন্থা বৰুৱা শাখাৰ তৰফৰ পৰা লগতে আমাৰ অসম চাহ জনগোষ্ঠী জাতীয় মহাসভা বিভিন্ন দল সংগঠনৰ উদ্যোগত আজি মইনা নায়কৰ যি বৰ্বৰিত ঘটনা সেই ঘটনাৰ ওপৰত আজি প্ৰায় 5 দিন ধৰি অসমৰ বিভিন্ন নিউজ চেনেল যোগেদি বিভিন্ন ধৰণৰ তেখেতৰ কথা বতৰাবিলাক আজি চৰকাৰৰ আমি অৱগত কৰি আহিছোঁ শ্ৰম আয়ুক্ত ফেক্টৰী ইণ্ডাষ্ট্ৰী ইনচাৰ্জ পৰিচালক সকলোকে আমি এই কথাবিলাক আজি কৈ আহিছোঁ কিন্তু এটা কথা ইয়াত ক'ব লাগিব আজি অসম চৰকাৰে যিধৰণে যোৱাকালি হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই গুৱাহাটী জি এম চিত মইনা নায়কৰ যি চিকিৎসাৰ কথা বিনামূলীয়া কৰিছে তাৰ কাৰণে তেখেতক আমি ধন্যবাদ জনাইছোঁ কিন্তু অকল মইনা নায়কৰ চিকিৎসাৰ বিনামূলীয়া কৰি দিয়াৰতেই যে মুখ্যমন্ত্ৰী মানে দায়িত্ব শেষ বুলি আমি মানি ল'ব পৰা নাই যিহেতুকে আজি 5 দিন উকলি যোৱাৰ স্বত্বেও যিটো বাগিচাত যি পৰিচালক আৰু স্কুল আপোনাৰ ফেক্টৰী ইণ্ডাষ্ট্ৰীৰ ইনচাৰ্জৰ গাফিলিতিৰ কাৰণে যি ঘটনা সংঘটিত হ'ব পালে সেই ব্যক্তিসকলৰ ওপৰত এতিয়ালৈকে কিন্তু কোনো ধৰণৰ বৰবৰুৱা আৰক্ষী থানাত কোনো ধৰণৰ এজাহাৰ পঞ্জীয়ন কৰা হোৱা নাই মই আপোনাৰ ওচৰলৈ আহিম গুৰুত্বপূৰ্ণ বিষয় কৈছে যে এতিয়ালৈকে যিকেইজন দোষী বুলি আপোনালোকে কৈছে সেইকেইজনৰ ওপৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই হয় আমি বহুত দুখৰে কৈছোঁ ক'ব বিচাৰিছোঁ যে মায়া নায়কৰ ওপৰত যি অত্যাচাৰ হৈছে বৰ্তমান আপোনাৰ যি মানে আঘাত পাইছে মূৰত সেই তাৰ ওপৰত এতিয়ালৈকে আমাৰ বৰুৱা আৰক্ষী বিষয়াই কোনো ধৰণৰ ইয়াৰ ওপৰত ব্যৱস্থা দেখা পোৱা নাই যাক আমি দুখ প্ৰকাশ কৰিছোঁ আৰু আমি আমাৰ জিলা উপায়ুক্ত মতে আমি অনুৰোধ জনাওঁ যিসকল দোষীক তেখেতলোকক শাস্তি দিবৰ বাবে আমি দাবী জনাইছোঁ হয় নিশ্চয় ক'ব লাগিব যে মইনা নায়কৰ আঘাতপ্ৰাপ্ত হোৱাৰ বাবে বৰ্তমান চিকিৎসাধীন হৈছে ইয়াৰ বিপৰীতে বৰ্তমান শ্ৰম বিভাগৰ পৰা নিৰ্দেশ দিয়া হৈছে বাগিচা কৰ্তৃপক্ষক ক্ষতিপূৰণ দিবলৈ কিন্তু সমান্তৰালকৈ আন এটা দাবী উত্থাপন কৰিছে যে যিসকল বিভাগীয় বিষয়ববীয়াৰ দায়িত্বহীন কাণ্ডৰ বাবে এই ঘটনা সংঘটিত শাস্তি লাভ কৰিব লাগিব উচিত তদন্ত হওক এই দাবীত অটল আছে দল সংগঠনসমূহ ঋষেশ্বৰ বিদায় জনাম এই মুহূৰ্তত আপোনাক আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম এই সন্দৰ্ভত আৰু অধিক প্ৰতিক্ৰিয়া আমি লাভ কৰিম কিন্তু এইখিনি মুহূৰ্তত আমি জনাইছোঁ যে বাগিচা কৰ্তৃপক্ষক 13,33,34 টকাৰ ক্ষতিপূৰণ আদায় দিবলৈ 3 দিনৰ ভিতৰত নিৰ্দেশ দিয়া হৈছে কিন্তু ইয়াতে সন্তুষ্ট হোৱা নাই দল সংগঠনসমূহে এই ক্ষেত্ৰত চৰকাৰকো দাবী জনাইছে চৰকাৰকো 20 লাখ টকাৰ ক্ষতিপূৰণ দিবলৈ দাবী জনাইছে মইনা নায়কক বিশ্বনাথ চাৰিআলিৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰী লোচানা বাস্তুলাই আজি পুনৰ জনাইছোঁ কালি ঘোষিত CBSEৰ 10ম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ ফলাফলত সফলতা লাভ কৰিছে জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰী লোচানাই মুঠ 500 নম্বৰৰ ভিতৰত 499 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে শ্বিলং মণ্ডলৰ জৱাহৰ নবোদয় শিক্ষা সমিতিৰ অধীনৰ বিশ্বনাথৰ নবোদয় বিদ্যালয়ৰ লোচনাই ইংৰাজী গণিত অসমীয়া সমাজ বিজ্ঞান বিষয়ত 100 নম্বৰকৈ লাভ কৰাৰ বিপৰীতে বিজ্ঞান বিষয়ত 99 নম্বৰ লাভ কৰিছে 99.8 শতাংশ নম্বৰ লাভ কৰি দেশৰ ভিতৰতে জিলিকি উঠিছে মেধাৱী লোচনা পৰা পৰা দিছিলোঁ এক্সাম আৰু মোৰ 599 মানে 500ৰ ভিতৰত 499 আহিছে
মোৰ তেনেকুৱা ফিক্স টাইমিং নাছিলে আমাৰ যিহেতু ৰেচিডেঞ্চিয়েল স্কুল হয় তো অকণমান টাইমিঙৰ ইফাল সিফাল হয় মানে যেনেকৈ পাৰোঁ তেনেকৈ আৰু টাইম মিলাই পেলাই তেনেকৈ মানে টাইমিং গণ্তি কৰা নাছিলোঁ আৰু মোৰ মেথছ ভাল আছিলে ছায়েন্স মেথছ ছায়েন্স ভাল লাগিছিল আৰু মই ডক্টৰ মই এতিয়া ইলেভেন টুৱেলভ মানে একেলগে তেনেকৈ লৈ যাম পাছলৈ ড্ৰপ নিদিওঁ মানে ফাৰ্ষ্ট এটেম্পটতে মই ক্লিয়াৰ কৰিব বিচাৰোঁ তাৰপিছত এতিয়াৰ পৰাই পঢ়িম আৰু মোৰ মা দেউতা বা আৰু ভাইটি মোৰ ঘৰ বিশ্বনাথ চাৰিআলি মই ইয়াত নিটৰ মানে কোচিং কৰিবলৈ আহিছোঁ মই যে ষ্টাৰ্ট কৰিছোঁ আৰু খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা মুছলপুৰত নেমু ৰপ্তানি এই শুভাৰম্ভণি কাৰ্যসূচীত অতিৰিক্ত উপায়ুক্ত আশ্ৰফুল আমিন আৰক্ষী অধীক্ষক ৰাজেন সিং বাক্সা জিলাৰ কৃষি বিষয়া দুলাল দাস জিলা উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰৰ প্ৰবন্ধক হীৰেণ তালুকদাৰকে ধৰি বহু লোকে অংশ লয় কৃষিখণ্ডক বিদেশী ৰাষ্ট্ৰৰ সৈতে বাণিজ্যকৰণ কৰা এই আশাব্যঞ্জক খবৰে ৰাজ্যখনৰ কৃষকক যথেষ্ট উপকৃত কৰিব বুলি আশা প্ৰকাশ কৰিছে নীলাচল এগ্ৰ' প্ৰডিউচাৰ কোম্পানী লিমিটেডৰ বিষয়ববীয়াসকলে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট এটা দুটা নহয় পাঁচটা নাহৰ ফুটুকীৰ বন্দিত্বৰ জীৱন উচ্চ দেৱাল পিঞ্জৰাৰ মাজত আবদ্ধ নাহৰ ফুটুকীকেইটা অৱশ্যে মুক্ত মনেৰে ফুৰিছে গছৰ ডালত বহি খেলিছে নাহৰ ফুটুকীকেইটাই এয়া কোনো চিৰিয়াখানাৰ দৃশ্য নহয় কাজিৰঙাৰ চি ডাব্লিউ আৰ চিত বিগত পাঁচটা বছৰ ধৰি এনেদৰেই আবদ্ধ হৈ আছে এইকেইটা নাহৰ ফুটুকী নাহৰ ফুটুকীকেইটাক লৈ এক প্ৰকাৰ সমস্যাত পৰিছে কাজিৰঙাৰ চি ডাব্লিউ আৰ চি কৰ্তৃপক্ষ খোৱাৰ ক্ষেত্ৰত আমি মেইনলি আপোনাৰ হাঁহ কুকুৰা পাৰ আৰু মাটন ইউজ কৰোঁ এতিয়া আমাৰ এটা ফাণ্ড থাকে চেকিউৰ ফাণ্ড ইভেঞ্চুৱেলি চব ডনেশ্যন পৰাহে আহে তাৰ পৰা আমি জানো যে আমাৰ পাঁচটা নাহৰ ফুটুকী আছে আমি পুহিব লাগিব সেইকাৰণে আমাৰ চেকিউৰ থাকে সিহঁতৰ কাৰণে যিহেতু পিঞ্জৰাৰ মাজত আবদ্ধ হৈ থকাত আজিও নিশিকিলে চিকাৰ কৰাৰ শৈলী চিকাৰ কৰাৰ পদ্ধতি শিকাৰ আগেয়ে মাতৃৰ পৰা বিচ্ছিন্ন হৈ পৰিছিল নাহৰ ফুটুকীকেইটা চি ডাব্লিউ আৰ চি কেন্দ্ৰটোৰ চিকিৎসক কৰ্মীৰ আপডালত প্ৰাপ্তবয়স্ক হ'ল যদিও বৰ্তমান সময়ত আন বন্যপ্ৰাণীৰ দৰে পুনৰ জংঘললৈ মুকলি কৰি দিব পৰা নহয় বুলি জনায় কৰ্তৃপক্ষই বাঘকেইটা একচুৱেলি ইনফেণ্ট ষ্টেজত আমাৰ তাত আহিছিলে তাৰ কাৰণে আমি হেণ্ড ৰেইজিঙৰ সময়ত সিহঁতক কিলিং ইনষ্টিংটো হাণ্টিং ইনষ্টিংটো শিকাব পৰা নাই প্ৰেডেশ্যন ইনষ্টিংটো শিকাব পৰা নাই তাৰ কাৰণে সিহঁতে লাইফ টাইম কেপ্টিভিটিটো আমাৰ লগত থাকিব আৰু ইয়াতে যেতিয়া আহি যায় তেনেহ'লে আমি যদি হেণ্ড ৰেইজ কৰোঁ হাণ্টিং স্কিলটো নাহে বা শিকাব নোৱাৰোঁ আমি তেনেহ'লে তাক আমি ৰিলিজ কৰিব নোৱাৰোঁ সেইকাৰণে লাইফ টাইম কেপ্টিভিটিত সোমাই থাকিব আনহাতে চিৰিয়াখানা কৰ্তৃপক্ষয়ো এই পৰ্যন্ত নাহৰ ফুটুকীকেইটাক গ্ৰহণ কৰাত অপাৰগতা প্ৰকাশ কৰিছে অৱশ্যে চিৰিয়াখানাৰ সৈতে অধিক যোগাযোগ অব্যাহত ৰাখিছে বুলি প্ৰকাশ কৰে চি ডাব্লিউ আৰ চি কৰ্তৃপক্ষই কাজিৰঙাৰ পৰা বিতুপন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট একেলগে সাতজন এজন অথবা দুজন এখন মটৰচাইকেলত কিমান মানুহ উঠিব পাৰে আপোনাৰ মনলৈ অহা উত্তৰটোও হ'ব এজন বা দুজন পিছে আপোনাৰ উত্তৰ মিছা
এজন দুজন অথবা তিনিজনো নহয়, সাতজন মানুহ উঠিব পাৰে এখন মটৰ চাইকেলত। শুনি আচৰিত লাগিলেও এয়াই সঁচ। জাপানিজ এনসেফেলাইটিছৰ লগতে গহপুৰত এইবাৰ লেপ্টস্পাইৰোছিছ নামৰ ৰোগৰ আতংক। গহপুৰ মহকুমাৰ মুঠ তিনিগৰাকী লোক আক্ৰান্ত হৈছে এই নতুন ৰোগত। অৱশ্যে এজন ৰোগীয়ে এই ৰোগত আক্ৰান্ত হোৱাৰ লগতে আনুষাংগিক অন্যান্য ৰোগতো আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। বাকী আক্ৰান্ত দুগৰাকী বৰ্তমান সুস্থ অৱস্থাত আছে যদিও এই ৰোগবিধৰ যাতে অধিক সংক্ৰমণ হ'ব নোৱাৰে তাৰ বাবে স্বাস্থ্য বিভাগে সজাগতাৰ ব্যৱস্থা কৰিছে। এন্দুৰ, নিগনি আদিৰ মলমূত্ৰৰ পৰাই এই ৰোগ সংক্ৰমিত হয় বুলি জানিবলৈ দিছে স্বাস্থ্য বিভাগে। ৰাজ্যত জাপানিজ এনচেফেলাইটিছৰ সংহাৰ অব্যাহত আছে আৰু তেনে সময়তে গহপুৰত এইবাৰ লেপ্টস্পাইৰোছিছ নামৰ এবিধ নতুন ৰোগৰ আতংক বৃদ্ধি পাইছে। গহপুৰ মহকুমাৰ মুঠ তিনিগৰাকী লোক আক্ৰান্ত হৈছে। অৱশ্যে এইজন ৰোগীয়ে এই ৰোগত আক্ৰান্ত হোৱাৰ লগতে আনুষাংগিক অন্যান্য ৰোগতো আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। বাকী আক্ৰান্ত দুগৰাকী বৰ্তমান সুস্থ অৱস্থাত আছে যদিও এই পাইৰোছিছ ৰোগবিধত অধিক সংক্ৰমণ যাতে হ'ব নোৱাৰে তাৰ বাবে স্বাস্থ্য বিভাগে সজাগতাৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। এন্দুৰ, নিগনি আদিৰ মলমূত্ৰৰ পৰাই এই ৰোগ সংক্ৰমিত হয় বুলি জানিবলৈ দিছে স্বাস্থ্য বিভাগে। আমি আগবঢ়াম গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ বিশেষ ৰিপৰ্ট। লেপ্টস্পাইৰোছিছ নামৰ এবিধ ৰোগে দেখা দিছে গহপুৰ মহকুমাত। বৰ্তমানলৈকে তিনিজন আক্ৰান্ত হৈছে আৰু মই উপস্থিত আছোঁ গহপুৰ অসামৰিক চিকিৎসালয়ত। মোৰ সৈতে স্বাস্থ্য বিভাগৰ বিষয়া আছে, লোক আছে, আমি কথা পাতিম। দাদা কওকচোন, যিহেতু যি সময়ত এতিয়া সকলোফালে জাপানিজ এনকেফেলাইটিছ বা বিভিন্ন ৰোগে দেখা দিছে, গহপুৰত এবিধ ৰোগে দেখা দিছে, তিনিজন আক্ৰান্ত হৈছে বুলি গম পাইছোঁ, কি ৰোগ আচলতে কি ক'ব? হয়, বৰ্তমান আমাৰ ইয়াত তিনিজন লেপ্টস্পাইৰোছিছ কেছ আমাৰ ধৰা পজিটিভ আহিছে। এজন ঢুকাইছে, বিভিন্ন আনুষাংগিক ৰোগত তেওঁ ঢুকাইছে। আচলতে লেপ্টস্পাইৰোছিছত এনেই জেনেৰেলি ভালেই হয়, মানুহ ইমান ভয় খাবলগীয়া কোনো কাৰণ নাই তেনেকুৱা। মুঠতে চিকিৎসা তেওঁলোক আগবঢ়াব লাগিব আৰু ভাল হ'ব। এতিয়া যি এগৰাকী ঢুকাইছে বা যি দুগৰাকী আছে তেওঁলোকৰ অৱস্থা কেনেকুৱা বা চিকিৎসাধীন হৈ আছে? নাই, তেওঁলোক এতিয়া বৰ্তমান সুস্থ। আমি তেওঁলোকক ফ'ল' আপ কৰিছোঁ, আমি তেওঁলোকক আমি গোটেইখিনি চাইছোঁ। তেওঁ বৰ্তমান তেওঁলোক ভাল। লেপ্টস্পাইৰোছিছ ৰোগটো কিহৰ কাৰণে হয়? এইটো এন্দুৰ নিগনি প্ৰস্ৰাৱৰ কাৰণে হয়। এই এন্দুৰ নিগনি প্ৰস্ৰাৱখিনি খোৱা খাদ্যৰ লগত বা এনেকুৱা গৰু খাদ্যৰ লগত মিহলি হৈ কেতিয়াবা গৰু প্ৰস্ৰাৱদিও হৈ বাহিৰ হয় বা পায়খানাদিও বাহিৰ হৈ সেই গৰু কটা ঘাঁহ চাহ থাকিলে যদি ডাইৰেক্ট কণ্টেক্টত যায় তেতিয়া এই বেমাৰটো মানুহৰ গালৈ যাব পাৰে। যিহেতু আৰু ধৰি লওক কোনো লোক আৰু এই ৰোগত আক্ৰান্ত হ'ব পাৰে, যে অনাগত দিনত আপোনালোকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যাতে এই ৰোগ আৰু বিয়পি নাযায়? নিশ্চয় এই ৰোগটো খুচৰা ৰোগ হ'ব পাৰে। নহয়, আমি এইটো সম্পৰ্কত কোনো এৱাৰনেছ পাতিছিলোঁ আৰু এইটো কাৰণে মানুহ একচুৱেল পৰিষ্কাৰকৈ থাকিব লাগে। গৰু গোহালি যেতিয়া চাফা কৰিবলৈ যায় হয়তো গ্ল'ভছ ব্যৱহাৰ কৰিব লাগে তেওঁলোকে, তেতিয়া অলপ সেই ৰোগবিলাকৰ পৰা অলপ বাচি থাকিব পাৰিব। নিশ্চয়, লেপ্টস্পাইৰোছিছ নামৰ ৰোগবিধত এতিয়া গহপুৰত তিনিগৰাকীকৈ আক্ৰান্ত হৈছে আৰু এই ৰোগ এন্দুৰ বা নিগনি ইত্যাদি এনেকুৱা ধৰণৰ ৰোগ বিয়পে বুলি জানিব দিছে আৰু এই ৰোগৰ পৰা বাচি থাকিবলৈ হ'লে একমাত্ৰ কাৰণ হৈছে যি পৰিষ্কাৰ পৰিচ্ছন্নতা আমি সকলোৱে বজাই ৰাখিব লাগিব আৰু মহকুমা স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এই ৰোগৰ বিৰুদ্ধে এতিয়া বিভিন্ন তেওঁলোকৰ সজাগতা সভাসমূহ অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে। কলিয়াবৰৰ পৰা আহিছে দুৰ্ঘটনাৰ খবৰ। কলিয়াবৰত সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী ট্ৰাকে মহতিয়াই লৈ গ'ল বাইক আৰোহীক। থিতাতে নিহত হয় বাইক আৰোহী জিতুমণি ওৰফে নৱজ্যোতি বৈশ্য। কুঁৱৰীটোলৰ গোমুঠা গাঁৱৰ ঘাইপথত সংঘটিত হয় এই দুৰ্ঘটনা। নিহত জিতুমণি বৈশ্য কলিয়াবৰৰ বৈদ্যুতিক উপসংমণ্ডলৰ অস্থায়ী কৰ্মী। এই দুৰ্ঘটনা সংঘটিত কৰি ট্ৰাকসহ পলায়ন কৰে চালকে। ট্ৰাকৰ দৌৰাত্ময় প্ৰাণ কাঢ়িলে এজন বাইক আৰোহীৰ। কলিয়াবৰত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। থিতাতে নিহত হয় বাইক আৰোহী জিতুমণি ওৰফে নৱজ্যোতি বৈশ্য। কুঁৱৰীটোলৰ গোমুঠা গাঁৱৰ ঘাইপথত সংঘটিত হয় এই দুৰ্ঘটনা। নিহত জিতুমণি বৈশ্য কলিয়াবৰৰ বৈদ্যুতিক উপসংমণ্ডলৰ অস্থায়ী কৰ্মচাৰী। দুৰ্ঘটনা সংঘটিত কৰিয়ে ট্ৰাকসহ পলায়ন কৰে চালকে। মানুহজন আপোনাৰ আলিৰ মাজতে পৰি আছে, NH-37 ৰোডৰ মাজতে তেজে পূৰা ব্লিডিং হৈ আছে
আৰু লগে লগে আমি এম্বুলেঞ্চ মাতিলোঁ। মাতি পেলাই জেঠলামনা মেডিকেলত লৈ আহিলোঁ। মেডিকেলত আৰু ডক্টৰে মৃত বুলি ঘোষণা কৰিছোঁ। ইতিমধ্যে আমি জনাইছো ভাল খবৰ যে 68 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰি নগাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিছে পৰিচালক খঞ্জন কিশোৰ নাথে। পৰিচালকজনৰ কাচি চিনিথু নামৰ ছবিখনে লাভ কৰে শ্ৰেষ্ঠ চুটি ছবিৰ সন্মান। পূৰ্বৰ সন্ত্ৰাক জৰ্জৰ কাৰ্বি আংলঙৰ পটভূমিত নিৰ্মাণ খঞ্জন কিশোৰ নাথৰ ছবিখন। ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে শিশু শিল্পী ক্লাৰচং সেনাৰে। কাৰ্বি আংলঙৰ বৈঠালাংশৰ অতি দৰিদ্ৰ পৰিয়ালৰ শিশুটিৰ অভিনয়ে দৰ্শকৰ বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। শৈশৱকাল কাৰ্বি আংলং জিলাৰ বৈঠালাংশত কটোৱা আৰু বৰ্তমান নগাঁও চহৰৰ লাওখোৱা ৰোড অঞ্চলৰ নিবাসী খঞ্জন কিশোৰ নাথ। ছবিখনে ইতিমধ্যে দেশ বিদেশতো প্ৰদৰ্শিত হৈছে আৰু সমাদৃত হৈছে। মোৰ কাৰ্বি ভাষাৰ কাচি চিন্ধু নামৰ চুটি ছবিখনে এইবাৰ 68তম ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত শ্ৰেষ্ঠ চুটি ছবিৰ সন্মান আজুৰি আনিবলৈ সক্ষম হৈছে। লগতে মই অত্যন্ত সুখী যে অসমৰ অন্যান্য 4খন ছবি যি নিৰ্মাণ কৰিছিলে আইমী বৰুৱা, আমাৰ কৃপাল কলিতা, দীপ ভূঞা আৰু কামাখ্যা প্ৰসাদ, তেওঁলোকৰ চাৰিখন ছবিও ৰাষ্ট্ৰীয় বঁটাত আজুৰি আনিবলৈ সক্ষম হৈছে। গতিকে মই তেওঁলোককো মোৰ ফালৰ পৰা অভিনন্দন জ্ঞাপন কৰোঁ। অৰুণাচলৰ জিৰত ভয়াৱহ দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা নগাঁৱৰ নয়ন বসুমতাৰীৰ ঘৰত শোকাকুল পৰিৱেশ। কন্দলী বৰকছাৰী গাঁৱৰ নয়নৰ মৃত্যুত শোকৰ ছাঁ পৰিছে অঞ্চলটোত। কঠীয়াতলীৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত শিক্ষকতা কৰিছিল নয়ন বসুমতাৰীয়ে। উল্লেখযোগ্য যে জিৰ' পইণ্টৰ পৰা 200 ফুট তলত উদ্ধাৰ হৈছিল অসমৰ 4 যুৱকৰ মৃতদেহ। মৃত 4জনৰ ভিতৰত 2জন নগাঁৱৰ বেদান্ত বৰমেহেলা আৰু কন্দলীৰ বৰকছাৰী গাঁৱৰ নয়ন বসুমতাৰী। যোৱা মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছিল নয়ন আৰু বেদান্তৰ লগতে আন 2 বন্ধু। এখন পল বাহনত 4জন বন্ধু ফুৰিবলৈ গৈছিল অৰুণাচলৰ জিৰ' পইণ্টলৈ। অৰুণাচলৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ অকাল মৃত্যু খাবতিলে ভয়ানক দুৰ্ঘটনাত পতিত হয় এই 4 বন্ধুৱে। খবৰ নাই, ঘৰত কোনো গম নাপায় কি হৈছে কি হোৱা নাই। এই 19 তাৰিখৰ পৰাই মাকে এতিয়া ভাতেই খোৱা নাই, এতিয়ালৈকে খোৱা নাই। ইয়াৰ পৰা আপোনাৰ তাৰ ভাইটি গৈছে আৰু তাৰ দাদা, সম্বন্ধীয় দাদা এজন গৈছে, ৰাতিপুৱাই গৈছে। ৰাতিপুৱা যাওঁতে তাৰ ভাইকে কোৱা মতে দাদাজনক পাইছে। গম পোৱা মতে তাৰ লগৰ এজন নতুন গাড়ী এটা কিনিছে, তাত নতুন গাড়ী কিনাত সিহঁতে মানে কি অৰুণাচললৈ গৈছে আৰু ফুৰিবলৈ লগ ধৰিছে, তাকে গৈছে। সিহঁতে গৈ থাকে তেনেকুৱা, তাৰ আগতো 2-3 দিনৰ আগতো সিহঁতে অৰুণাচলত গৈ আহিছে ফুৰিবলৈ, আহি পাইছেহে আকৌ মানে লগৰজনে আকৌ লগ ধৰোঁতে গুচি গ'ল। ঘটনাটো এতিয়ালৈকে গম পোৱা নাই, ঘটনা কেনেকৈ হ'ল আমিও ইমানটো নাজানো। এটা বহুত বেয়া লাগিছে, নিউজত পাইছোঁ। আৰু ইয়াৰে সৈতে গুড মৰ্ণিং 18ৰ পৰা বিদায় ল'ম। খন্তেক বাণিজ্যিক বিৰতিৰ পিছতে চাওক লাইভ আৱাৰ। নমস্কাৰ।